তিতাবৰ মহকুমাৰ মেলামাতিস্থিত বিজেপিৰ নিৰ্বাচনী কাৰ্যালয়ৰ অলপতে জনপ্ৰিয় কণ্ঠশিল্পী কৃষ্ণমণি চুতীয়াৰ সৈতে উপস্থিত হৈ প্ৰাক্তন আছু নেতা তথা বৰ্তমান যোৰহাট বিজেপি দলৰ এগৰাকী সদস্যৰ দায়িত্বত থকা নিলোৎফাৰ ৰহমান। আমি তেখেতৰ পৰা জানিব বিচাৰিছিলোঁ যে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত তিতাবৰত বিজেপি দলৰ হৈ ৰাইজৰ উৎসাহ কেনে দেখিছে, আৰু বিজেপি দলটো সচৰাচৰ সংখ্যালঘুৰ বিৰোধী বুলি সমালোচনা হৈ থাকে, যিহেতু তেখেত এগৰাকী সংখ্যালঘু সম্প্ৰদায়ৰ লোক, এই সন্দৰ্ভত তেওঁৰ মতামত কি হ'ব? জনতা পাৰ্টি কেন্দ্ৰীয় সমিতি ইয়াক লৈ কি ক'লে প্ৰাক্তন আছু নেতাগৰাকীয়ে, সেয়া আজি আমি আপোনালোকৰ আগত এই ভিডিঅ'ৰ যোগে প্ৰকাশ কৰিম। সেয়ে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এই সন্দৰ্ভত আপোনাৰ যদি কিবা মতামত আছে সেয়া আমাক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। এতিয়া পলম নকৰোঁ, আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়া জাৰ্নেলিজিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তিতাবৰ সমষ্টিত আমাৰ প্ৰাৰ্থী তপন কুমাৰ গগৈক জয়ী কৰাবৰ কাৰণে প্ৰচাৰ অধিক জোৰদাৰ কৰা হৈছে। লক্ষ্য এটাই যে ভাৰতবৰ্ষক নিৰাপত্তা দিবৰ কাৰণে, ভাৰতীয় সংস্কৃতি ঐতিহ্য পৰম্পৰা ৰক্ষা কৰিবৰ কাৰণে একমাত্ৰ শ্ৰেষ্ঠতম প্ৰধানমন্ত্ৰী আমাৰ নৰেন্দ্ৰ কুমাৰ মোদী ডাঙৰীয়া। আৰু নৰেন্দ্ৰ কুমাৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি ভাৰতবৰ্ষই যি সফলতা লাভ কৰিছে তাৰ স্বাৰ্থতেই আজি হিল দল ভাঙি ৰাইজ ওলাইছে, ঐক্যবদ্ধ হৈছে। আমি আশা কৰিছো যে আগন্তুক নিৰ্বাচন লোকসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ এক বৃহৎ জয় হ'ব। আপুনি এগৰাকী প্ৰাক্তন আছু নেতা হোৱাৰ উপৰিও আপুনি এগৰাকী সংখ্যালঘু সম্প্ৰদায়ৰ লোক, যিহেতু বিজেপি দলটোৱে সংখ্যালঘুৰ বিৰোধিতা কৰে বুলি সচৰাচৰ সমালোচনা হৈ থাকে, এই ক্ষেত্ৰত আপোনাৰ মতামত কি হ'ব? ভাৰতীয় জনতা পাৰ্টিত বহুত মুছলিম মানুহ আছে, বহুত মুছলিম মানুহ ভাৰতীয় জনতা পাৰ্টিৰ কেন্দ্ৰীয় সমিতিত আছে, ৰাজ্যিক সমিতিত আছে। আজি ভাৰতীয় জনতা পাৰ্টিয়ে মুছলিমক ক'ৰবাত অত্যাচাৰ উৎপীড়ন কৰিছে বুলি কোনো কতো হোৱা নাই, কিন্তু ভাৰতীয় জনতা পাৰ্টিয়ে যে মুছলিমক দেখিব নাই, গোটেই অপপ্ৰচাৰটো ক'ত হৈছে? গোটেই অপপ্ৰচাৰটো হৈছে কংগ্ৰেছৰ, কাৰণ কংগ্ৰেছে ইমান বছৰে মুছলিমক ভোটদায়ক হিচাপে ব্যৱহাৰ কৰি আছিলে, আজি কংগ্ৰেছে প্ৰত্যাহ নোপোৱাইছে। আজি মই আজি এটা কথা কৈছো, 15 বছৰ তৰুণ গগৈ তিতাবৰ ৰাজত্ব কৰিলে, তেখেতে দুখীয়াৰ কাৰণে কাৰণে, ইয়াত সংখ্যালঘুৰ কাৰণে কাৰণে, এই 15 বছৰত কোন সংখ্যালঘু ধনী হল আজি উত্তৰ দিয়ক কংগ্ৰেছে। কেৱল যিকেইজন ধনী হল, ধনী হৈ থাকিলে দুখীয়া মুছলিমৰ কোনো উন্নতি নহল, এই প্ৰমাণ মুছলমান ৰাইজে বুজি পাইছে। আৰু কংগ্ৰেছ মুছলিমৰ কেতিয়াও টান কথা হব নাই, সেই কথা আজি উপলব্ধি কৰিছে। শেষ কথা এটা সুধিম, আপোনাক কি হোৱাৰ বাবে আপুনি আকৰ্ষিত হৈ বিজেপি দলত যোগদান কৰিলে? প্ৰথম কথা হৈছে যে দেশক ভাল পাওঁ, সমাজক ভাল পাওঁ। দেশ আৰু সমাজক ভাল পোৱা যিটো প্ৰৱণতা, এই প্ৰৱণতা আগৰ পৰা আছে, আৰু দেশ আৰু সমাজক ভাল পোৱা প্ৰৱণতাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টিক যোগদান কৰিছো। গতিকে ইয়াৰ দ্বাৰা আপোনালোকে প্ৰাক্তন আছু নেতা তথা বৰ্তমান বিজেপি দলৰ সক্ৰিয় সদস্য নিলোৎফাৰ ৰহমানে আগবঢ়োৱা মন্তব্য প্ৰত্যক্ষ কৰিলে, এই সন্দৰ্ভত আপোনাৰ কি মতামত সেয়া আমাক নিশ্চয় কমেণ্ট বক্সত জনাব। আমি আন এটা ভিডিঅ'লৈ অতি শীঘ্ৰে আপোনালোকৰ কাষত উপস্থিত হ'ম, সেয়ে অনুগ্ৰহ কৰি সংযোগ হৈ থাকিব আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল ছ'চিয়েল মিডিয়া জাৰ্নেলিজিমৰ।